এইখিনি এইখিনি কৰোঁতে যে আমাৰ সমাজৰ মুৰব্বীয়ান সকলে আমাক সহযোগিতা কৰিছে, এইখিনি হাজাৰ হাজাৰ ধন্যবাদ জনাইছো আপোনালোকৰ কাৰণে। এনেকুৱা আমি কিমান আছে প্ৰত্যেকটো ৰাইজৰ ঘৰৰ পৰা গাঞ্জা আমি জব্দ কৰোঁ, সেইখিনি আমি পেট্ৰল দি আমি আমাৰ প্ৰগ্ৰামটো ইয়াতে জপজপকৈ জুই জ্বলি উঠিছে। এইটো গাঞ্জাৰ গাঁজাৰ গাছ জব্দ আমি কৰি আমি আজি খুলি আমি আমি আমচুৱে আজি এইটো খুব গৰ্বিত যে আমাৰ এই অঞ্চলৰ ৰাইজে আমাক যিখিনি সহযোগিতা কৰিছে সেইটোৰ কাৰণে এই অঞ্চলৰ ৰাইজক আমি ধন্যবাদ জনাইছোঁ। যেন প্ৰশাসনে আমাক হাজাৰ হাজাৰ বাৰ যেনে গুৰুত্ব দিব লাগে।